সকললৈ ধন্যবাদ জনাই খৰকৈ মনোৰঞ্জনৰ তৰফৰ পৰা আজি আপোনালোকৰ ওচৰত লৈ আহিছোঁ এক অথেণ্টিক মাছৰ আঞ্জা। এয়া অসমৰ অতি জনপ্ৰিয় আঞ্জা, ইয়াৰ কাৰণে এয়া মই লৈ লৈছোঁ 4 পিচ বাটা মাছ, তাতে হালধি, নিমখ, জলকীয়া গুড়ি আৰু ধনিয়া গুড়ি দি ইয়াক ধুনীয়াকৈ সানি লৈ আছোঁ। এয়া মাছখিনি সানা হৈ গৈছে, থৈ দিছোঁ তাতে। এতিয়া মই পিঁয়াজ 1 ফাট, নহৰু 4 ফুটা আৰু 4টা কেঁচা জলকীয়া পেষ্ট কৰি লৈ লৈছোঁ। এয়া বিলাহী মই কাটি লৈ লৈছোঁ। এয়া মই মাছখিনি তাৱা এখনত ধুনীয়াকৈ ভাজিবৰ কাৰণে দি দিছোঁ। একফালে হওঁতে এয়া মাছখিনি মই লৰাই দি আছোঁ। ইতিমধ্যে মোৰ মাছখিনি ধুনীয়াকৈ হৈ গৈছে। এয়া মই মাছখিনি উঠাই লৈ লৈছোঁ। কেৰাহী এটা বহাই দিছোঁ, তাতে দি দিছোঁ তেল, আৰু তেলত এয়া 1 ফাল পিঁয়াজ মই দি দিছোঁ। এই গোটেই আঞ্জাখন বনাওঁতে মই 1টা পিঁয়াজ ইউজ কৰিছোঁ। এয়া পিঁয়াজখিনি ধুনীয়াকৈ ৰংচুৱা হওঁতে তাতে দি দিছোঁ পেষ্টখিনি। এয়া পেষ্টখিনি দি ইয়াক 2 মিনিটমান লৰাই লৈ লৈছোঁ। এয়া 2 মিনিট লৰোৱাৰ পিছত তাতে দি দিছোঁ জোখমতে নিমখ, 1 চামুচ হালধি, 1 চামুচ জলকীয়া গুড়ি, 1 চামুচ ধনিয়া গুড়ি, 1/2 চামুচ জিৰা গুড়ি আৰু কাশ্মীৰী জলকীয়াৰ গুড়ি 1 চামুচ দি এয়া ধুনীয়াকৈ মই ভাজি লৈ আছোঁ। তেল উপঙি উঠোঁতে তাতে দি দিছোঁ বিলাহীখিনি, আৰু এই বিলাহীখিনি ধুনীয়াকৈ দি মছলাখিনিৰ সৈতে ধুনীয়াকৈ লৰাই মিলাই লৈ আছোঁ। এয়া লৰোৱা হৈ গৈছে, এয়া মই ঢাকি দি দিছোঁ। 5 মিনিটমান পিছত ঢাকোনাখন খুলি আকৌ এবাৰ ইয়াক লৰাই দি আছোঁ। আপোনালোকে ইতিমধ্যে যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিছে আপোনালোক সকললৈ ধন্যবাদ, আৰু যিসকলে নতুনকৈ চাই আছে আপোনালোকে ছাবস্ক্ৰাইব কৰাৰ লগতে লাইক, কমেণ্টছ আৰু শ্বেয়াৰ কৰি মোক উৎসাহিত কৰিব, আৰু লগতে বিভিন্ন দিহা পৰামৰ্শ কমেণ্টছ আকাৰে দিব বুলি মই আশা ৰাখিলোঁ। মই আকৌ এবাৰ ঢাকোনাখন খুলি দিছোঁ আৰু এয়া মই বিলাহীখিনি লৰাই দিছোঁ, আৰু বিলাহীখিনি প্ৰায় 1/2 মান সিজি আহিছে। গতিকে মই এয়াক আকৌ এবাৰ ঢাকোনাখন মাৰি দি দিম, আৰু এইবাৰ উঠাওঁতে চাওক তেলখিনি উপঙি উঠিছে আৰু বিলাহীখিনিও ধুনীয়াকৈ সিজি গৈছে, আৰু লৰাই দিওঁতে গোটেইখিনি বিলাহী ধুনীয়াকৈ একেবাৰে গলি গৈছে। ইতিমধ্যে হৈ গৈছে বিলাহীখিনি, আৰু তাতে মই দি দিছোঁ 1.5 গিলাচ পানী। এই পানীখিনি দি ইয়াক এতিয়া মই উতলিবলৈ দি দিছোঁ। এয়া পানীখিনি ধুনীয়াকৈ বিলাহীৰ জোলখিনি উতলি উঠিছে, ইয়াতে এতিয়া দি দিম ভাজি থোৱা মাছখিনি। এয়া মাছখিনি মিডিয়ামকৈ ভাজি লৈছিলোঁ আৰু ইয়াত মই দি দিছোঁ, আৰু এইখিনি দি ভালদৰে ইয়াক জোলখিনিত ডুবাই দি দিছোঁ। ইয়াতে এতিয়া 2টা কেঁচা জলকীয়া দি দিছোঁ, আৰু এয়া দি দিছোঁ, এয়া বনধনিয়াৰ পাত হয়, এইখিনি মই ধুনীয়াকৈ সৰু সৰুকৈ কুটি দি দিছোঁ, আৰু এইখিনি দিয়াৰ পিছত আকৌ এবাৰ লৰাই দিছোঁ, আৰু ইয়াক হোৱাৰ কাৰণে ঢাকনা মাৰি আকৌ এবাৰ দি থৈছোঁ। এয়া ঢাকনাখন খুলি দিছোঁ, ইতিমধ্যে মোৰ মাছৰ আঞ্জাখন হৈ আহিছে। এয়া ধুনীয়াকৈ ধুনীয়া কালাৰ এটা আহিছে, আৰু ইয়াৰ সোৱাদটো বৰ ধুনীয়া। এয়া মাছৰ জুইকুৰা মই এতিয়া নমাই দিছোঁ। এয়া মাছখিনি ঠাণ্ডা হওঁতে এয়া মই পৰিৱেশন কৰি আছোঁ, আৰু মাছখিনি ভাঙি যোৱা নাই আৰু জোলখিনিৰ কালাৰ বৰ ধুনীয়া হৈছে, আৰু ই দেখাত যিমান ধুনীয়া হৈছে খাবলৈ সিমানেই টেষ্টি। আপোনালোকে এনেকৈ এবাৰ বনাই খাই চাবচোন, আৰু কেনে পায় নিশ্চয় কমেণ্টছ আকাৰে জনাব। আপোনালোক সকললৈ আকৌ এবাৰ ধন্যবাদ জনাই আজি মই ইয়াতে সামৰিছোঁ। আপোনালোক সকললৈ আকৌ এবাৰ ধন্যবাদ।